নমস্কাৰ আন্তৰিক স্বাগতম জনাইছোঁ ফেক্টভিউৰ অন্য এটা ভিডিঅ' লৈ অসমৰ যি 5550টা লগতে নতুনকৈ এডভাৰটাইজ কৰা যি 4500 পোষ্টৰ ৰিক্ৰুটমেণ্ট প্ৰক্ৰিয়া চলি আছে সেই বিষয়ত কেইবাটাও গুৰুত্বপূৰ্ণ কথা আলোচনা কৰিম আপোনালোকৰ অভাৰলেপিং কাট অফ লগতে আপোনালোকৰ যি নতুনকৈ অফিচিয়েল ভেৰিফিকেশ্যন তথা নটিচ আহিছে DEEৰ পৰা আমি গোটেইখিনি বস্তু আলোচনা কৰি আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব গোটেইখিনি বস্তু অতিকৈ গুৰুত্বপূৰ্ণ তো আপোনালোকে এটা দেখিবলৈ পাইছে এই নটিচখন দিয়া হৈছে 24/1/2025 অৰ্থাৎ যোৱাকালি এই নটিচখন দিয়া হৈছে আৰু এই নটিচখনত সেই কথাখিনি কোৱা আছে আপোনালোকে জানে যে পাৰ্চন ডিজেবিলিটি অৰ্থাৎ PWD কেণ্ডিডেট সকলৰ যিখিনি কেণ্ডিডেট আছে তাৰ আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন তথা মেডিকেল ভেৰিফিকেশ্যন হ'ব সেই কথাখিনি ক'ত হ'ব সেই কথাখিনি ইয়াতে কৈ দিয়া আছে আপোনালোকৰ GMCHত হ'ব আপোনালোকে সেই কথাখিনি কৈ দিয়া আছে আৰু ডেট যিটো দিয়া আছে সেইটো 29 পৰা 30 আপোনালোকে এটা দেখিবলৈ পাইছে কেণ্ডিডেট আপোনালোকৰ সিৰিয়াল নাম্বাৰ তথা নাম আপোনালোকৰ দেউতাকৰ নাম লগতে ক্যাটাগৰী যেটো আপোনালোকৰ PWD যেটো ক্যাটাগৰীত আছে সেই ক্যাটাগৰীটো এটা মেনশন কৰা আছে লগতে আপোনালোকৰ ভেৰিফিকেশ্যন ডেটটো দিয়া আছে আৰু ইয়াৰে যেটো টোটাল কেণ্ডিডেট আপোনালোকে এটা দেখিবলৈ পাইছে আপোনালোকে যদি তললৈকে মন কৰে ইয়াতে আপোনালোকে টোটাল কেণ্ডিডেট দেখিবলৈ পাব 198 আৰু এই কেণ্ডিডেট বিলাকৰ আপোনালোকৰ যেটো মেডিকেল ভেৰিফিকেশ্যন আপোনালোকৰ সেইখিনি হ'ব আপোনালোকৰ GMCHত লগতে আপোনালোকৰ এই 5550টা পোষ্টৰ যি মেৰিট লিষ্ট কেতিয়া প্ৰকাশ হ'ব আপোনালোকে ইতিমধ্যে দেখিবলৈ পাইছে এটো লাষ্ট ষ্টেপ আপোনালোকৰ ইয়াৰ পিছত আৰু আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন তথা আৰু মেডিকেল ভেৰিফিকেশ্যনটো নাই তাৰ পিছত আপোনালোকৰ মেৰিট লিষ্টখিনি ওলাব তো আমি এইখিনি গম পাইছো যে আমাৰ মাজত যিখিনি সেই কামখিনি ৰখি গৈছিল আপোনালোকৰ কোনো অফিচিয়েল ইনফৰমেশ্যন নাছিল আপডেট নাছিল কি হৈ আছে কি নহয় আছে তো আপোনালোকে দেখিবলৈ পাইছে যেহেতু কামখিনি পুনৰ আৰম্ভ হৈছে তো আপোনালোকৰ যেটো মেৰিট লিষ্ট হেতু খুব সোনকালে প্ৰকাশ পোৱাৰ সম্ভাৱনা আছে কিয়নো আপোনালোকে ইতিমধ্যে জানে যে আমাৰ যিখিনি 5550টা পোষ্টৰ পিছত যেটা নতুনকৈ এডভাৰটাইজ হল 4500 আৰু তাৰ আপোনালোকৰ এপ্লিকেশ্যন যেটো আৰম্ভ হ'ব হেতু 15 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব যদি 15 ফেব্ৰুৱাৰী আগত আপোনালোকৰ এই 5550টা পোষ্টৰ যদি আপোনালোকৰ মেৰিট লিষ্টসমূহ নোলায় তেনেহলে প্ৰাৰ্থীসকলে যিসকলে এই 5500 সিলেকশন পাব সেই সকলো এপ্লাই কৰিব আৰু সেই সকলো এপ্লাই কৰিলে আপোনালোকে গমে পাইছে ওভাৰলেপিং হোৱাৰ যথেষ্ট সম্ভাৱনা আছে হেতু এটা প্ৰবলেম লগতে আপোনালোকৰ কাট অফৰ যেটো সমস্যা আছে যে 5500 বা 4500 কাট অফৰ পৰিমাণটো কিমান যাব তাৰ বিষয়ে মই আপোনালোকৰ এডভাৰটাইজমেন্টত এটা গুৰুত্বপূৰ্ণ পইণ্ট দেখাবলৈ লৈছো তো আপোনালোকে এটা দেখিবলৈ পাইছে এইখন হল LP UPৰ এডভাৰটাইজমেন্ট আৰু এই এডভাৰটাইজমেন্টত যদি আপোনালোকে লক্ষ্য কৰে আপোনালোকৰ এই 13 নম্বৰৰ যেটো পইণ্ট আছে এই 13 নম্বৰ পইণ্টৰ লগে আপোনালোকে যদি চাই কি লিখা আছে দা ৰেগুলাৰ টিচাৰ অলৰেডি ওয়াৰ্কিং ইন LP স্কুল আন্ডাৰ DEE Assam are not allowed to apply in any post in LP school এই সেম কথাখিনি আপোনালোকৰ ইউপিৰ ক্ষেত্ৰত আপোনালোকৰ ইউপি স্কুলৰ ক্ষেত্ৰত সেই সেম কথাখিনি লিখা আছে তো আপোনালোকে এই কথাটো এটা কথা স্পষ্টকৈ গম পাই আছে যে যিসকল কেণ্ডিডেটে আপোনালোকৰ DEE আন্ডাৰত LP সেকশনত কাম কৰি আছে সেইকলে আৰু পুনৰ LP সেকশনত এপ্লাই কৰি ঘৰৰ ওচৰত অহা কাৰণে বা আপোনালোকৰ ভাল জায়গা এটা লোৱাৰ কাৰণে এপ্লাই কৰিব নোৱাৰে সো মানে আপোনালোকৰ যেটো মানে কাট অফৰ পৰিমাণ এই কন্ডিশনটো কাট অফৰ পৰিমাণ যথেষ্ট কমাই দিব আপোনালোকৰ 5500তে হক বা 4500তে হক আপোনালোকৰ যথেষ্ট কমাই দিব তাৰ লগতে আপোনালোকৰ অসমত যি 19 জানুৱাৰী তাৰিখে আপোনালোকৰ GT আৰু PGTৰ কাৰণে যি এক্সাম হল GT আৰু PGTৰ কাৰণে যি এক্সাম হল তাতে যদি আপোনালোকৰ BEdৰ কেণ্ডিডেট খিনি গুছি যায় আপোনালোকে জানে এটা ডাঙৰ সংখ্যক এটা 8000তকৈ বেছি 8000তকৈ প্লাস এটা কেণ্ডিডেট গুছি যাব তাতে আৰু এই 8000তকৈ বেছি কেণ্ডিডেট যদি আপোনালোকৰ তাতে গুছি যায় আপোনালোকৰ ইউপিৰ ক্ষেত্ৰত এটা বিশেষ প্ৰভাৱ পৰাৰ যথেষ্ট সম্ভাৱনা আছে লগতে সমান্তৰালকৈ আপোনালোকৰ অসম পুলিচ লগতে EDRৰ আপোনালোকৰ ৰিক্ৰুটমেন্ট প্ৰক্ৰিয়া চলি আছে তাৰো এপইন্টমেন্ট আপোনালোকৰ 10 মে তাৰিখে হ'ব তো সেই কাৰণে আপোনালোকৰ কাট অফৰ পৰিমাণত যথেষ্ট কেইবাটাও কাৰণে EDR অসম পুলিচ লগতে GT PGT লগতে আপোনালোকৰ গোটেইখিনি বস্তুৱে যেতিয়া এই কাট অফৰ পৰিমাণটো কম কৰাত আপোনালোকৰ যথেষ্ট সহায় কৰিব কিয়নো আপোনালোকে সকলোৱে জানে যিসকল কেণ্ডিডেটে মানে এটেনশন দি গুৰুত্ব সহকাৰে পঢ়ে সেই সকলে ভালকে পঢ়ে বহু কেণ্ডিডেট আছে কথাখিনি ভালকে নলয় তো ভালকে নপঢ়ে তো কোন এনেকুৱা আছে যে এজনে 2-3টা সিলেকশন পাব তেওঁলোকে এটা সিলেকশন কৰিব লাগিব তেনেহলে আপোনালোকৰ কাট অফৰ পৰিমাণটো যথেষ্ট কমাৰ সম্ভাৱনা আছে লগতে আপোনালোকৰ এই কাট অফৰ সন্দৰ্ভত তথা আপোনালোকৰ প্ৰভিজনাল মেৰিট লিষ্ট সমূহ তথা আপোনালোকে কেনেকৈ উইথড্ৰ কৰিব লাগিব আৰু 4500 আপোনালোকে কেনেকৈ এপ্লাই কৰিব লাগিব কি ডকুমেণ্ট গোটেইখিনি বস্তু আমি সময় আপডেট দি জনাই থাকিম আপোনালোকে আমাৰ ভিডিঅ' সমূহ চাই থাকিবলৈ